সকলোকে মাইনা চেনেললৈ স্বাগতম। আজি মোৰ ভণ্টিৰ বাৰ্থডে বুলি ব্লগ এটা দিছোঁ, সকলোৱে চাব দেই। গধূলি টাইম হৈছে 4:30 বজা। আজি এতিয়া এটা হেৰি কৰিছোঁ আৰু ভণ্টিৰ বাৰ্থডে বুলি আমি ৰুচি পৰীকে খুৱাম লৈছোঁ। কেমেৰাটো অকণমান হেৰি হৈ থকাৰ কাৰণে অকণমান ক'লা ক'লা বাৰু উঠিলে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, বাৰ্থডে পাৰ্টিত কি কি খালোঁ কি কি কৰিলোঁ আৰু চাই থাকক বাৰু। ওচৰৰ ভণ্টিহঁত আহিছে, আমাৰ ইয়াত বিশেষ বাৰু মানুহ নাই, 4 মানুহ আছে আৰু যিবিষয় আছোঁ সেইবিলাক ফূৰ্তি কৰিলোঁ। আৰু এই খুৰীয়ে আটা মুঠি পেলাই হেৰি কৰি আছে, ভণ্টিহঁতে বেলি আছে, এয়া চাওকচোন কিমান ভাল লাগিলে। আৰু এগৰাকী ভণ্টি হয়, তাই বৰ লাজুকী হয় চাওকচোন, আৰু তাই চুলিখিনি হেৰি কৰি দিছে লাজতে বোলে নেদেখুৱাই সকলোতো। আৰু সৰু ভণ্টি গোটেইকেইজনী ভণ্টিয়ে মানে দুইজনী বোলে হেৰি বনাই এই ৰুটি সোনকালে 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 এয়া চাওকচোন, চাওক সকলকেইটা চাই লওক ভাল লাগে দেই। আৰু এটা গৰ কৰি দিছো এইয়া চাই লগত নাজানো কেনেকুৱা আজি ভণ্টি সৰু ভণ্টিৰ বাৰ্থডে আছিলে আৰু কেকটো মই ঘৰতে বনাইছোঁ। কেকটো কেনেকুৱা হৈছে আপোনালোকে মোক কমেণ্ট কৰি জনাবচোন। এয়া বৰমা, এয়া খুৰী, সেইগৰাকীও খুৰী ছাইডত আছে, এফালৰ পৰা মানে চবকে দেখাইছোঁ। সেয়া খুৰী ছোৱালী, তাই চাওক তাই লাজ কৰিছে। এয়া ওচৰৰ খুৰী এজনী ছোৱালী, তাইও লাজ কৰিছে। তাঁতি বোলে নুশুনো দেউতা মা খুৰী একেলগে চাওক খোৱা ভিডিঅ'কণো কৰিছিলোঁ। এই বৰমাৰ খুৰীক খাবলৈ দিছোঁ, খোৱাত অকল ধৰি লওক পুৰি দিছিলোঁ, চেনা দাইল ধৰি লওক, অমিতা চমিতা কিবা কিবি আৰু মিছল চব্জি চব মটৰ চটৰ দি তেনেকৈ বনাই মেলি, আৰু মাংস চাংস খোৱা নাছিলোঁ বাৰু, কাৰণ এনেই সৰু সুৰাকৈ পাতিলোঁ আৰু পটককেনে। আৰু আজি যদি মোৰ বাৰ্থডে ব্লগটো চাই ভাল পায় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব, ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, নতুন নতুন ভিডিঅ'বোৰ তেতিয়াহে চাবলৈ পাব। এয়া চবে খাই আছে, আৰু যদি এনেকৈ নতুন নতুন ভিডিঅ'বোৰ চাবলৈ বিচাৰিছে মোক কমেণ্ট কৰি জনাব। আজি এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, নেক্সট ভিডিঅ' লগ পোৱা আশাৰে আজিলৈ বাই বাই।